Hello everyone, কি খবৰ আপোনালোকৰ? আজিৰ ভিডিঅ'টোত মই ইয়াৰিং বনোৱা আপোনালোকক দেখুৱাম বুলি ভাবিছো তো তাৰ কাৰণে মই প্ৰথমতে যোগাৰবোৰ লৈ লৈছো এয়া হল মিৰৰ আৰু কৰিছেল তো মই কৰিছেল ব্যৱহাৰ কৰিম আৰু লগতে মিৰৰ আজি মই বনাবলৈ ওলাইছিলো মিৰৰ ইয়াৰিং যেটোত মানে মিৰৰ এমব্ৰইডাৰী কৰা থাকিব তো বাকিখিনি চাই লওক আপোনালোকে ভিডিঅ'টোত লাষ্টলৈকে প্ৰথমতে মই এনেকৈ মিৰৰ লৈ লৈছো অলপ ডাঙৰ সাইজৰ লৈ লৈছো মিৰৰটো মিৰৰটো এমব্ৰইডাৰী কৰি ল'ব লাগিব মানে মই প্ৰথমতে এমব্ৰইডাৰী কৰিম যেতিয়া এয়া এংকৰ সূতাটো লৈ লৈছো যেটো স্কাই ব্লু হয় কাপোৰটো স্কাই ব্লু লৈ ললে বেছি ভাল হয় কিন্তু মোৰ তাত স্কাই ব্লু কালাৰৰ কাপোৰটো নাছিলে সেই কাৰণে মই হোৱাইট কালাৰ কাপোৰটোতে কৰিছো এয়া এনেকৈ মই প্ৰথমতে ভাগ কৰি এই সূতাবোৰ এনেকৈ চিলাই লম তাৰ পিছত মই এইটো লাষ্টৰ যেটো সূতা আছে সেইটো একেলগে গাঁঠি দিম মানে এবাৰে গাঁঠি দিছো ইয়াতে দুবাৰ ভিডিঅ'টো দেখা গৈছে কিন্তু মই এবাৰে গাঁঠিটো দিছিলো এনেকৈ গাঁঠি দি কেনে লাষ্টৰটো মানে এমব্ৰইডাৰী কৰিলম এতিয়া মই যেকেডাল সূতা এনেকৈ লাইন কৰি থৈ দিয়া আছে মানে সেই সূতাৰে এটা সাইডৰ পৰা সিলাই কৰি নেক্সটটো মাজতে সেই সূতাডাল পেস্ট কৰি লম তাৰ পিছত নেক্সট সাইডত সুমুৱাই দিম এনেকৈ মই 8টা মান পেস্ট কৰি ল সূতাৰ ডিজাইন বনাম এটা ডিজাইন হৈ যাব আপোনালোকে গুটেখিনি চালে গম পাব একদম ইজি হয় লাষ্টলৈকে চাই থাকিব বিশেষ একো প্ৰবলেম নাই একদম ইজি হয় যেতিয়া ময়ো ফাৰ্স্ট টাইম এইটো ট্ৰাই কৰিছো তো ফাৰ্স্ট টাইম ট্ৰাই কৰোতে মই একো বিশেষ প্ৰবলেম পোৱা নাই লগালগ হৈ গৈছে তো আপোনালোকেও যদি ট্ৰাই কৰে পাৰিব কৰিব কাৰণে ইনে বাকি থকা লাইন কেটা মই এনেকৈ এমব্ৰইডাৰী ডিজাইনটো দি যাম পেস্ট কৰি সো আপোনালোকে হেখলৈকে চাই থাকক এটা উটা লাইনত মই 8টা মানকৈ পেস্ট দি দিছো তো সেনেকৈ যিকেটা লাইন আছে মই সেইকেটা গুটে কেটাতে 8টা মানকৈ এনেকৈ পেস্ট দি দিম আৰু এটা ডিজাইন হৈ যাব লাষ্টত বেছি ডিজাইনটো ধুনিয়া দেখা হয় প্ৰায় হৈছে মোৰ কমপ্লিট এয়া মই এনেকৈ চিলাবলৈ বহি গৈছো আপোনালোকে দেখিছে চাগে মই এই ডিজাইনটো মই ফাৰ্স্ট টাইম ট্ৰাই কৰিছিলো যদিও মোৰ কাৰণে নহয় মই একচুয়ালি উছৰ ভন্টি এজনে মোক বনাব দি আছিল কাজিন ভন্টি এগৰাকী তো মই প্ৰথমতে কৈছো যে মই এই ডিজাইনটো ট্ৰাই কৰি পোৱা নাই কিন্তু তথাপিতে ক'লে যে মই পাৰিম বুলি তথাপি এই কাৰণে মইও ট্ৰাই কৰি চাওতে অকনমান ভিডিও পাৰো মই চাই লৈছো ইয়াৰ আগতে ডিজাইনটো কেনেকৈ বনাই কিন্তু একদম ইজি আছিল সো একো প্ৰবলেম নহল ধুনিয়াকৈ মই বনাব পাৰিছো আৰু যেতিয়া মই দিছিল তাইও মানে বহুত ধুনিয়া পাইছে সো এয়া দুইটা ডিজাইন কমপ্লিট হৈ গল ইয়াৰিং হয় যেটা দুটা লাগিব মিৰৰ সো এই দুইটা ডিজাইন কমপ্লিট হৈ গল ইয়াৰ পিছত মই এইটো মাজেৰে কাটি লম কাটি লৈ যিখিনি মোৰ কাপোৰৰ প্ৰয়োজন সেইখিনিহে ৰাখিম বাকিখিনি মই কাটি উলিয়াই দিম এনেকৈ মই লাগতিয়াল কাপোৰখিনি উলিয়াই দিম গোলকৈ কাটি লৈছো তাৰ পিছত মই বাকিখিনি পাৰ্ট কৈ এনেকৈ কাটি লম আপোনালোকে এনেকৈ ভিডিও দেখাৰ দৰে এইটো পাৰ্ট কৈ কাটি লৈছো যাতে গ্লু লগাব পিছত পেস্ট কৰিব কাৰণে ইজি হয় এয়া হল ফেব্ৰিকিলৰ গ্লু হয় এনেকৈ DIY কাম কৰাৰ কাৰণে বহুত বেছি ভাল হয় এই গ্লুটো তো মই এইখিনি যিখিনি পাৰ্ট আছে গুটেইখিনিতে আঠা লগাই লম এই আঠাটো লগাই দি গুটেইখিনি পেস্ট কৰি লম যাতে আগফালেদি দেখা না যায় সেম কালাৰ কাপোৰটো হলে বেছি ভাল আছিল কিন্তু মোৰ তাত সেম কালাৰ কাপোৰটো নাছিলে সেই কাৰণে মই এয়াই ইউজ কৰিছো লাষ্টত এতিয়া এইখিনি হৈ যোৱাৰ পিছত মই অকনমান হুকাব দিম তাৰ পিছত হুকুৱাৰ পিছত এয়া কৰিছেল দেখিছেনে কৰিছেল মই লগত তলত চিলাই দিম মোৰ তাত মানে জাম্পিং সৰুটোহে আছিল তো কৰিছেলত থুমাব অলপ দিগদাৰ হৈ গৈছিল সেই কাৰণে মই এনেকৈ হুতাৰে চিলাই দিছো কিন্তু হুতাৰে চিলাই দিয়াৰ পিছতো বেয়া লগা নাছিল সেই কাৰণে আৰু মই হুতাৰে চিলাই দিলো বেলেগ জাম্পিং মই নবনালো এয়া হৈ গল কমপ্লিট এটা লগালো এটা লগোৱাৰ পিছত বাকি দুইটা সাইডত এনেকৈ লগাই দিছো হেতু আৰু নেদেখালো ভিডিওটো বেছি দীঘল হৈ যায় কাৰণে আৰু ওপৰত হুকসটো লগাই দিম এনেকৈ চিলাই দিম ইয়াতো জাম্পিং মই নলগালো জাম্পিং লগাই দিতে ভাল লগা নাছিল সেই কাৰণে মই এইটো হুকসটো ওপৰত এনেকৈ চিলাই দিছো এয়া প্ৰায় ইয়াৰিংজু বনোৱা কমপ্লিট হৈ গল আপোনালোকে ঘৰত এনেকৈ চেষ্টা কৰি চাব পাৰে আৰু নিজৰ পছন্দৰ মতে ইয়াৰিং বনাই ল'ব পাৰে বহুত বেছি ইজি হয় প্ৰসেসটো বহুত বেছি ইজি হয় বিশেষ একো বস্তুৰ প্ৰয়োজনো নহয় তো ঘৰত ট্ৰাই কৰি চাব আৰু লগতে আপোনালোকৰ কেনেকুৱা লাগিছে এই ভিডিওটো কমেন্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰি দিব আৰু যিসকলে ফেসবুকৰ পৰা চাই আছে প্লিজ ফলো কৰি দিব আৰু ইউটিউবত চাই থকা সকলে প্লিজ সাবস্ক্ৰাইব কৰি দিব তো আজিলৈ আহিছো বাই বাই আৰু লগতে মই পিন্ধি দেখুৱাইছো আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন বাই